এটা মনোনয়ন পত্র দাখিল করবলে গৈছিল তেতিয়া তেখেতে কৈছিল যে বিজেপিৰ বিৰুদ্ধে ভোটদান কৰিব লাগে আৰু ভোট দিবৰ সময়ত আসলে পাঁচজন শহীদৰ কথা মনত পেলাবলৈ কৈছিল কি কৰিব এটা কথা স্পষ্ট অখিল গগৈ জিয়ে নকক লাগে তেখেতক অসমৰ মানুহে চিনি পায় কেনে স্বভাৱৰ মানুহ হয়নে অসমৰ মানুহে সদায় শ্ৰদ্ধা ভক্তিৰে এখন পবিত্ৰ সমাজ নিৰ্মাণ কৰাৰ পক্ষপাতি বৰাক ব্ৰহ্মপুত্ৰ পাহাৰ ভৈয়াম আজি ভাতৃত্ববোধ ৰক্ষা কৰি আজি অসমখনক উন্নয়নৰ দিশত আগুৱাই নিয়াৰ বাবে অসমৰ ৰাইজ অত্যন্ত আগ্ৰহী গতিকে অখিল গগৈ কথাবিলাক অসমৰ ৰাইজে কেতিয়াও গুৰুত্ব নিদিয়ে এয়া আছিল মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল সমগ্ৰ দৃশ্য দেখুৱাইছোঁ আৰু এনেধৰণে দেখা গৈছে যে সমগ্ৰ পৰিৱেশ আমি দেখুৱাই আছোঁ এয়া হ'ল শান্তিপূৰ্ণ নামঘৰৰ পৰিৱেশ আৰু তেওঁ দেখা গৈছে যে ইতিমধ্যে আসন গ্ৰহণ কৰা পৰিলক্ষিত হৈছে আৰু তেওঁ কেনেধৰণে দেখা গৈছে যে এনেধৰণে বিভিন্নজনে গামোচাৰে তেওঁক ইতিমধ্যে তেওঁ ৰাওনা হৈছে নামঘৰৰ পৰা শান্তিপুৰ নামঘৰৰ পৰা তেওঁ ৰাওনা হৈছে আৰু আমি দেখুৱাইছোঁ সমগ্ৰ পৰিৱেশ আৰু এনেধৰণে দেখা গৈছে যে তেওঁক ইতিমধ্যে তেওঁ মনোনয়ন পত্ৰ দাখিল কৰিব ইয়াৰ পিছত দুটা কাৰ্যসূচী তেওঁ অংশগ্ৰহণ কৰিব আৰু তাৰপিছত তেওঁ পোনে পোনে মনোনয়ন পত্ৰ দাখিল কৰিবলৈ যাব আৰু মই সমগ্ৰ পৰিৱেশ দেখুৱাবলৈ যত্ন কৰিছোঁ আৰু এয়া হ'ল মাজুলীৰ পৰিৱেশ আধা ঘণ্টা মই দেখুৱাইছোঁ সমগ্ৰ পৰিৱেশ আৰু ইতিমধ্যে তেওঁ ৰাওনা হৈছে আৰু ইয়াৰ পিছতে তেওঁ অংশগ্ৰহণ কৰিব কেইবাটাও কাৰ্যসূচীত পোনে পোনে তেওঁ যাব শিৱ মন্দিৰৰ দিশে শিৱ মন্দিৰৰ দিশত আগবাঢ়িব মই সমগ্ৰ দৃশ্য দেখুৱাই আছোঁ আপোনালোকক পোনে পোনে আৰু এয়া হ'ল মুখ্যমন্ত্ৰী ইতিমধ্যে ওলাই গৈছে নামঘৰৰ পৰা আৰু তেওঁ পোনে পোনে শিৱ মন্দিৰকে ধৰি কেইবাটাও কাৰ্যসূচীত অংশগ্ৰহণ কৰিব আৰু তাৰপিছতে তেওঁ মনোনয়ন পত্ৰ দাখিল কৰিব আৰু 12 বজাৰ পূৰ্বে তেওঁ মনোনয়ন পত্ৰ দাখিল কৰিব আৰু মই সমগ্ৰ দৃশ্য আপোনালোকক দেখুৱাইছোঁ এয়া তেওঁ ৰাজ্য তেওঁ ৰাওনা হৈছে কাৰ্যালয়লৈ আৰু আমি দৃশ্য আপোনালোকক দেখুৱালোঁ ইতিমধ্যে মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে শান্তিপুৰ গাঁৱৰ নামঘৰত আশিক লৈ তেওঁ আজি যিহেতু কেইবাটাও কাৰ্যসূচী আছে ইয়াৰ পিছতে তেওঁ গড়মূৰ চাৰিআলিৰ শিৱ মন্দিৰত আশিক ল'বলৈ ৰাওনা হ'ব আৰু ইয়াৰ দৃশ্য আমি আপোনালোকক দেখুৱাইছোঁ আৰু তাৰপিছতেই 12 বজাৰ পূৰ্বে তেওঁ মনোনয়ন পত্ৰ দাখিল কৰিব